Hello everyone, welcome to Assamese Kitchen and Recipes. কি খবৰ আপোনালোকৰ ভালে আছে সগৈ আজি মই আকৌ আপোনালোকলৈ এটা ৰেচিপি লৈ আহিলো ইতিয়াৰ সিজনটো হৈছে আমলখি পোৱাৰ সিজন নহয় জানো হেহে আজি আমলখি ৰেচিপি এটা লৈ আহিছো আৰু আমলখিৰ মুৰাব্বা কেনেকৈ বনায় আজি তাকে দেখুৱাম বুলি ভাবিছো আপোনালোকে হেতু এক বছৰ মানলৈ ৰাখি ভালকৈ ষ্টোৰ কৰি থলে খাই থাকিব পাৰিব আৰু হেতু আপুনি আমলখিৰ মিঠা আচাৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰিব একো বিশেষ মছলা দিয়া নহয় আহকচোন চাও কেনেকৈ মই বনাইছো খাবলৈ বহুত বেছি সোৱাদ হয় আৰু এই ডাঙৰ ডাঙৰ আমলখিটো দি হেতু বনাই থলে আপুনি এবছৰলৈ খুব ভালকৈ খাই থাকিব পাৰিব হেলদিও হয় আমলখিৰ ৰেচিপি নহয় জানো আহকচোন চাও তেতিয়াহ'লে ফাইনেলি মোৰ আমলখিৰ মুৰাব্বাটো এনেকুৱা হ'ব এইটো আপোনালোকে আমলখিৰ মিঠা আচাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে বনাবলৈ বহুত বেছি সময় নালাগে কিন্তু খাবলৈ খুব বেছি টেষ্টি হয় দেখিয়ে আপোনালোকৰ নিশ্চয় আপোনালোকে গম পাইছে চাগৈ নহয়নে ইচ্ছা কৰিলে ৰসখিনি ডুবায়ো আপোনালোকে থৈ দিব পাৰে নহ'লে শুকানকৈও এনেকৈ বটলত ভৰাই থৈ দিলে প্ৰায় এবছৰলৈ খাই থাকিব পাৰিব প্ৰথমে মই আমলখিখিনি পানীত ডুবাই গোটেই ৰাতিটো ৰাখি থ'লোঁ গোটেই ৰাতিটো পানীত তিয়াই থ'লে চাওক আমলখিখিনি একেবাৰে চকচকীয়া হৈ পৰিল ৰাতিপুৱালৈ বেছি দাগ থকা আমলখি ব্যৱহাৰ নকৰি এনেকুৱা অকণমান চাফা ধৰণৰবোৰ ল'ব এতিয়া মই পানীৰ পৰা টুকি টুকি কিটচেন টাৱেলখনেৰে খুব ভালকৈ মোহাৰি পেলালোঁ আমলখিৰ মুৰাব্বাটো অসমীয়া মানুহে সাধাৰণতে নবনায় কিন্তু বনাবলৈ ই খুব সহজ সেয়েহে মই ভাবিলোঁ মোৰ চেনেলত দিলে আমাৰ অসমীয়া মানুহখিনিয়ে শিকিব পাৰিব এতিয়া মই এনেকুৱা ফুটা ফুটা এটা ষ্টিমাৰ লৈ লৈছোঁ এনেকুৱা প্ৰপাৰ ষ্টিমাৰত যদি ষ্টিম কৰা যায় আমলখিখিনি তেতিয়াহ'লে খুব সহজতে এনেকৈ পানীটো বইল কৰি ল'ব লাগে তলত আৰু তাৰ ওপৰত মই এনেকৈ ষ্টিমাৰটো লগাই দিলোঁ তেতিয়া 7-8 মিনিটৰ ভিতৰত আমাৰ আমলখিখিনি ফুৰফুৰা সম্পূৰ্ণৰূপে বইল হৈ যাব যিমানখিনি আমাক দৰকাৰ হয় এয়া চাওক মোৰ বইল হৈ গ'ল এয়া চাওক ফৰ্কখন খুব ধুনীয়াকৈ সোমাই গৈছে এনেকুৱা ষ্টিমাৰ নাথাকিলে আপুনি চাকনি এখনৰ ওপৰত ডাঙৰ দি পেলাই তলত পানী বইল কৰিও ষ্টিম কৰিব পাৰে বহুতবিলাকে আমলখিটো বইল কৰিও মুৰাব্বা বনায় কিন্তু বইল কৰিলে ভিটামিনটো বহুতখিনি গুচি যায় আৰু এতিয়া মই এনেকৈ গোটেই আমলখিখিনি ফ্ৰক কৰি লৈছোঁ তেতিয়া ইয়াৰ ৰসটো খুব ভালকৈ সোমাই যাব বইল কৰাৰ পিছত আমাৰ ফ্ৰক কৰিবলৈ অলপ বেছি সহজ 3-4 টাইমছ যদি আমি এনেকৈ ফ্ৰক কৰি লওঁ তেতিয়াহ'লে মুৰাব্বাটো খাবলৈ খুব ভাল হয় আহক এতিয়া মুৰাব্বাটোত চেনিৰ পাকটো কেনেকৈ দিব লাগে সেইটো চাওঁ মোৰ আমলখি 1/2 কেজি হয় সেয়েহে মই 2 কাপ চেনি গুড়া কৰি লৈছোঁ আৰু 1/4 কাপ পানী এড কৰিছোঁ 3-4 টেবুল চামুচ হ'ব আৰু এতিয়া সিজাই থোৱা আৰু ফ্ৰক কৰি লোৱা আমলখিখিনি মই ইয়াতে দি দিলোঁ আমলখিখিনি আৰু পানীখিনি দিয়াৰ লগে লগে চেনিখিনি গুড়া কৰিয়ে লোৱা আছিল লাহে লাহে ই ৰস হ'বলৈ ষ্টাৰ্ট কৰিব লাহে লাহে লৰাই দিব বেছি জোৰকৈ নলৰাব কাৰণ তেনেকুৱা কৰিলে আমাৰ যিখিনি ষ্টিম কৰি থোৱা আমলখি ভাঙি যাব পাৰে সেয়েহে ষ্টিম কৰোঁতে 7-8 মিনিটছতকৈ বেছি আৰু নকৰিব আৰু আপোনালোকে নিজেও টেষ্ট কৰি চাব কিমানখিনি ষ্টিম হৈছে নে নাই হোৱা আপোনালোক বাৰু মোৰ চেনেলৰ নতুন নেকি যদি নতুন তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব তেতিয়াহ'লে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব এতিয়া মই 4-5টামান ইলাচি খুন্দি ইয়াতে এড কৰি দিছোঁ যিসকলে আগতে ছাবস্ক্ৰাইব কৰা আছে তেখেতসকলে আকৌ কৰিব নালাগে আপোনালোকে মোৰ চেনেললৈ গৈ মোৰ ভিডিঅ'জলৈ যাব গৈ যিখিনি আপোনালোকৰ প্ৰয়োজনীয় ভিডিঅ' বুলি ভাবে সেইখিনি আপোনালোকে চালে মোৰ ভাল লাগিব আৰু আপোনালোকো উপকৃত হ'ব পাৰিব বুলি মই আশা কৰোঁ এতিয়া মই চেনিৰ ৰসটো এনেকৈ বাতি এটাত লৈ টেষ্ট কৰি চাম এই পাকটো কিমান হৈছে এয়া চাওক মোৰ খুব ধুনীয়াকৈ তাঁৰডাল এনেকৈ ওলাই গৈছে দেখিছে নহয় ছিঙি যোৱা নাই গতিকে মোৰ ৰসটো পগোৱা প্ৰায় সম্পূৰ্ণ হ'ল এতিয়া মই হিটটো অফ কৰি দিলোঁ হিটটো অফ হোৱাৰ পিছতো মই 2-3 মিনিটমানৰ কাৰণে এইখিনি ইয়াতে ডুবাই ৰাখিম চাওক চেনি ৰসটো একেবাৰে হনীৰ নিচিনা ফৰ্মত আহি গৈছে গতিকে আমাৰ চেনি ৰসটো খুব সুন্দৰকৈ পগোৱা হৈছে আৰু এতিয়া সেয়েহে খুব ধুনীয়াকৈ
এই ৰসখিনি সোমাই যাব এতিয়া মই লাহেকৈ এনেকৈ প্লেট এখনত উঠাই লৈছোঁ যিখিনি ৰস আপোনাৰ থাকি যাব চেনিৰ সেইখিনি আপুনি পিছত বেলেগ কামতো ব্যৱহাৰ কৰিব পাৰিব আৰু ইচ্ছা কৰিলে আপুনি ইয়াতো অলপ বটলত ভৰাই থওঁতে ঢালি থ'ব পাৰে লগত তেতিয়া খাবলৈ আৰু সোৱাদেই লাগে ছিজনত পোৱা এই আমলখিটো যদি আপুনি গোটেই বছৰটোৰ কাৰণে এনেকৈ বনাই থয় তেতিয়াহ'লে আপোনালোকে মাজে মাজে এইটো খাই সোৱাদ ল'ব পাৰিব চাওকচোন দেখিয়ে কিমান সুন্দৰ লাগিছে বহুত বেছি টেষ্টি হয় আপোনালোকে এবাৰ নিশ্চয় বনাই ট্ৰাই কৰি চাব এতিয়া মই অলপ ক'লা নিমখ লৈছোঁ আৰু ইয়াৰ লগতে মই ল'ম জিঞ্জাৰ পাউডাৰ অলপ এইটো টোটেলি অপচনেল এইটো মই নিজে সোৱাদটো বঢ়াবৰ কাৰণে ইউজ কৰিছোঁ আপুনি ইচ্ছা কৰিলে দিলে খাবলৈ বেছি সোৱাদ হ'ব আৰু নিদিওঁ বুলি ভাবিলে নিদিলেও হ'ব কিন্তু মিঠা বস্তুবিলাকত অকণমান নিমখীয়া ভাৱ এটা আহিলে ভাল লাগে যে আৰু ক'লা নিমখ আৰু আদা গুড়াটো যদি মিক্স কৰি দিওঁ খাবলৈ আৰু খুব সুন্দৰ হয় সেয়েহে এনেকৈ মই ছটিয়াই ইয়াতে এড কৰি দিছোঁ আহকচোন এটা আমলখি ফালি চাওঁ কেনেকুৱানো হৈছে এয়া চাওক খুব সুন্দৰকৈ মোৰ মুৰাব্বাটো ৰেডি হৈ গৈছে খুব ধুনীয়া জুচি হৈছে অথচ নিজে ফালি ফাঁহি ফাঁহিও যোৱা নাই মই বটলত অলপমান ৰস দি আকৌ এনেকৈ ষ্ট'ৰ কৰি থৈছোঁ ফ্ৰিজত মই ৰাখি থৈছোঁ বহুত দিনলৈকে খাই থাকিব পৰাকৈ আকৌ এটা নতুন ৰেচিপিৰে আপোনালোকক পুনৰ লগ পাম